মোক গাইছশ ছাবসক্ৰাইবাৰ হ'বই দিয়া পাঁচশ সোনকালে ওৱানকে কৈ দিয়ক পাঁচশ আজি হৈ যাব ইয়া মই জনাক লগ পাম নেকি দৰাটোক ফোন কৰিছিলো ভাল লগাইছ হোৱাটো আমি তিয়কৰ পৰা যাব ওলাই দিলো মানে ঠিক হয় এতিয়া হেমন্ত ভাই আজি দুই নম্বৰ দিন তিনি নম্বৰ দিন মোৰ চাপৰ্ট কৰক গাইছ ইয়াৰ পাঁচশ চাৰ্সক্ৰাইবাৰ হ'বই দিয়া পাঁচশ সোনকালে ওৱানকৈ কৈ দিয়ক পাঁচশ আজি হৈ যাব ইয়াৰ মই জনাই জলদি জল্দি কৰি দিয়ক গাইছ এইফালে ৰকী ভাই এইফালে মানস ভাই চাইডত গৈ আছোঁ লগৰটো এইটো আহি আছে এইটো এতিয়া ইমানে গামোচা থাকিলে সেই গামোচা আনিব গ'ল এতিয়া আমি ওলাইলোঁ তিয়কৰ পৰা তই গাইছ আমি গৈ আছো এতিয়া ৰাস্তাত মেইন ৰাস্তা উঠাকেই নাই এইফালে ৰকী ভাই মানস ভাই সত্যজিত ইয়াৰ ঘৰতে কালি থাকিলোঁ এতিয়া গৈ আছোঁ আৰু কি ধুনীয়া জেগা আছে মানে চবফালে পথাৰে ঘৰ দুৱাৰ নাই একো এতিয়া গৈ আছোঁ আৰু চাই থাকক মেৰা ৰাস্তাত গৈ লগ পাই আছোঁ হয়নে আছে গৈ আছোঁ গাইজ পূৰা চাপৰ্ট কৰোঁ গাইজ চাপৰ্ট আপোনালোকক কৰি আছে বাৰু বহুত ভাল লাগিছে চাগৈ আৰু চাপৰ্ট কৰক পূৰা আহিলাই দিয়ক গাইজ আমি এতিয়া তেওঁক মেৰা ৰাস্তাত উঠি গ'লোগৈ মানে গাঁৱলীয়া ৰাস্তা বা মেৰা ৰাস্তাত আহি গ'লো এতিয়া বোলে ৰখিবাই নৰকিবাই কেলৈ মেৰা ৰাস্তা পাই গ'লো এতিয়া লাহে ধে গৈ থাকোঁ চাই থাকক এতিয়া থাকোঁ দেখাই আছোঁ ক'ত ক'ত পাওঁ এতিয়া চাই থাকক আগত হেমন্ত ভাইত কৈ আছে তই গৈ স্বামীয়ে আহে এতিয়া হোটেল এখনৰ অফিচ হয় নাই এক ঘণ্টামান চলালি চাইকেল এতিয়া হোটেল এখন অফিচক চাই লওঁ চাইকেলখন মানে পূৰা আধা ৰাস্তাত মানে বাঁহ দিছে অঁ চাইকেলখন মানে চেণ্ডেল দিলা হৈ গ'ল প্ৰতিবাৰে পৰি পৰি যায় চাইখন দোকানখন পালে চাইকেলখন ভালকৈ হেমন্ত ভাই চাহ দি থৈ দিছে মোৰ এতিয়া চাই থাকক পঢ়াটো খাই লওঁ তাৰপিছত লগ পাই আছোঁ হয় নাই ইয়াত চাই মেলি হৈ গ'ল এতিয়া যাওঁ আৰু যাব ওলালোঁ এইবিলাক দৰা এডাক লগ কৰিম নেকি দৰা এডাক ফোন কৰিছিলোঁ ঘূৰি আছে বুলি কৈছে আৰু অলপ দেৰিকৈ ফোন কৰিব কৈছে যদি লগ পাওঁ তেতিয়া দেখাই দিম হ'লে ৰখি ভাই গোটেইকেইটা ৰখি আছে এতিয়া গৈ আছোঁ আৰু চাই থাকক চবাই চামি আহি এতিয়া দেৰগাঁও পামগে আৰু বেছিকেই নাই বিছ কিলোমিটাৰমান আছে ইয়াত মানে ৰখিলোঁ এইফালে পানী চানী খাব দিলে ইয়াত গোটেইকেইটা ৰখি আছোঁ এতিয়া আজি আমি দেগাঁৱৰ আহি পাই গ'লোহি আৰু দেগাঁৱতে আজি থাকিম মানে মানে আৰু নাযাওঁগৈ চাইকেল টাইকেল বহুত বেয়া হৈ গ'ল মোৰ চাইকেলখন পূৰা চেণ্ডেল মানে ঢিলা হৈ গ'ল প্ৰতি এশ মিটাৰ পঞ্চাছ মিটাৰ সেনেকুৱাতে ৰখি ৰখি চাইকেলখন আকৌ ঠিক কৰিব লাগে সেইকাৰণে আজি নাযাওঁ আৰু গোটেইকেইটা হেমন্তই চব মানে নাযাম বুলিয়ে কৈ দিলে সিহঁতেও ভাগৰ লাগিছে বোলে আৰু মোৰ প্ৰথম কথা সিহঁতক তিতি দিলোঁ ন মই বহুত মানে তিনি চাৰি ঘণ্টামান তিতি দিলোঁ বৰষুণত মোৰ পূৰা মানে চৰ্দি হৈ গ'ল মাথা বিষ হৈ গ'ল আৰু কালি বুকু বুকু হৈ আছে বাৰু বেয়া হৈছে সেনাখন দেখিছিলে ভিডিঅ'টো লৈছোঁ যদি মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক টেনক্ৰাইবেল তেতিয়াহ'লে বাই বাই আৰু ল'ৰাটো বহুত কষ্ট কৰিছে একদম পূৰা ভাল ভাল ভিডিঅ' বনাই আনি থাকিব আপোনাৰ কাৰণে তাকে কাইলৈ গৈ আছো আকৌ কাইলৈ মানে যাম আজি চব ৰখি মানে নগ'লোৱা ধৰক কাইলৈ যাম আৰু একেবাৰে নগা যামগৈ কাইলৈ